নমস্কাৰ বন্ধুসকল, আশা কৰোঁ আপোনালোক সকলোৱে ভালে কুশলে আছে আৰু পুনৰ স্বাগতম জনাইছোঁ আপোনালোকক মোৰ এই চেনেল টি ডক ট্ৰেভেললৈ আৰু লৈ আনিছোঁ আপোনালোকৰ বাবে আন এটি আনবক্সিং ভিডিঅ'। আৰু আজিৰ এই ভিডিঅ'টি বিশেষকৈ সেই সকল লোকৰ বাবে যিসকলে মোৰ নিচিনাকৈ কম পইচা ইনভেষ্ট কৰি পেলাই ইউটিউবত এটা নতুন যাত্ৰা আৰম্ভ কৰিব বিচাৰিছে, অৰ্থাৎ কণ্টেণ্ট ক্ৰিয়েটৰ হ'বলৈ বিচাৰি আছে। বহুত ক্ষেত্ৰত দেখা যায় যে আমাৰ ভিডিঅ'সমূহৰ ভিউজবিলাক বাঢ়িবলৈ, অৰ্থাৎ বেছি ভিউজ পাবলৈ হ'লে ভিডিঅ'বিলাকৰ যিটো ছাবজেক্ট মেটাৰ আছে, বিষয়বস্তুটোতো ভাল হ'বই লাগিব, কিন্তু ভিডিঅ'সমূহৰ কাৰিকৰী দিশসমূহো উন্নত হ'ব লাগিব, অৰ্থাৎ ভিডিঅ'সমূহৰ ৰিজলিউশ্যনবিলাকো ভাল হ'ব লাগিব আৰু লগতে অডিঅ' কোৱালিটিটো ভাল হোৱাটো খুবেই প্ৰয়োজনীয়, তেতিয়াহে ভিউজ বেছিকৈ পোৱা যায়। এতিয়া কথাটো হ'ল যে আমাৰ আজিকালি আমি যিবিলাক ভ্লগিং কেমেৰা ওলাইছে বা আমাৰ যিবিলাক আজিকালি মোবাইল ফোন আছে, মোবাইল ফোনৰ কেমেৰাবিলাকো যথেষ্টখিনি উন্নত হৈছে, গতিকে ভিডিঅ' কোৱালিটিটো ভাল হৈয়ে যায় প্ৰায়ে, কিন্তু অডিঅ' কোৱালিটিটোৰ ক্ষেত্ৰত কেতিয়াবা এতিয়াও আমি মাৰ খাই যাওঁ। কেতিয়াবা কি হয়, আমাৰ যেতিয়া হাতেৰে আমি মোবাইলটো ধৰি পেলাই যেতিয়া আমি কথা কওঁ, তেতিয়াহ'লে মুখৰ আৰু সেই মোবাইল ফোনৰ যিটো মাইক আছে, মাইকটোৰ মাজত ডিষ্টেঞ্চটো বাঢ়ি যোৱাৰ কাৰণে এম্বিয়েন্স নইজ কিছুমান সোমাই যায়, অথবা আমাৰ যিটো ভইচ আছে সেই ভইচটো ভালদৰে মানে এইটো তাত ৰেকৰ্ড নহয়, মানে ভলিউমটো বহুত কম হৈ থাকে, গতিকে তেনে ক্ষেত্ৰত ভিডিঅ'বিলাকৰ গুণাগুণটো কমি যায়। সেইবাবে আজিৰ এই আনবক্সিং ভিডিঅ'টিত মই আপোনালোকলৈ লৈ আনিছোঁ এটি এনেকুৱা ৱায়াৰলেছ মাইক্ৰ'ফোন, যিটো বাজেটতো আছে আৰু লগতে কোৱালিটিটো ভাল হ'ব বুলি মই আশা কৰিছোঁ। গতিকে আহক পলম নকৰি পেলাই আমি চিধা এইটো আনবক্সিং কৰোঁ। এইটো মই পাৰচেজ কৰিছিলোঁ ফ্লিপকাৰ্টৰ পৰা, আৰু দামটো কিমানত মই কিনিছিলোঁ মই সেইটো আপোনালোকক মই এই ভিডিঅ'টিৰ শেষৰ ফালে মই জনাই দিম। আৰু লগতে এই ভিডিঅ'টি অকল আনবক্সিং ভিডিঅ'হে, ইয়াৰ পৰৱৰ্তী ভিডিঅ'টিত আমি দেখুৱাম ইয়াৰ অডিঅ' কোৱালিটিটোৰ কেনেকুৱা ধৰণৰ, চেম্পল আমি টেষ্ট কৰি পেলাই দেখুৱাম। বক্সটোৰ ভিতৰত কি আছে আহক চাওঁ। বক্সটোৰ ভিতৰত এইটো ডিজিটেক ৱায়াৰলেছ মাইক্ৰ'ফোন এণ্ড ৰিচিভাৰ উইথ টাইপ চি কানেক্টাৰ, যিবিলাক মোবাইল ফোনত টাইপ চি চাৰ্জিং পৰ্ট থাকে সেই মোবাইল ফোনবিলাকত ব্যৱহাৰ কৰিবৰ কাৰণে এইটো, আৰু এনেকুৱা ধৰণৰ একেই এইটো থাণ্ডাৰবল্ট যিটো পৰ্ট থাকে মানে আইফোনৰ কাৰণে এবিধ এনেকুৱা ধৰণৰ একেই মাইক্ৰ'ফোন উপলব্ধ আছে বজাৰত। 2.4 GHz ৰেডিঅ' ফ্ৰিকুৱেঞ্চি উইথ টাইপ চি কানেক্টাৰ, আপ টু 4 hours নন ষ্টপ ইন ওৱান চাৰ্জ, মানে এবাৰ চাৰ্জ কৰিলে 4 ঘণ্টালৈ আমি ব্যৱহাৰ কৰিব পাৰিম বুলি ইয়াত লিখা আছে। 10 meters ৱায়াৰলেছ অপাৰেশ্যন ৰেঞ্জ, মানে ফোন আৰু এই মাইক্ৰ'ফোনৰ যিটো মানে মাইক্ৰ'ফোন আৰু এই ৰিচিভাৰটোৰ মাজত ডিষ্টেঞ্চটো মানে 10 মিটাৰতকৈ বেছি হ'লে হয়তো অডিঅ' কেপচাৰ কৰোঁতে দিগদাৰী হ'ব পাৰে। মডেল DWM003, লেভেলিয়াৰ ক্লিপ অন ক্লথছ, পাৱাৰ অন অফ বাটন, তো এইখিনিয়ে। ইয়াতে প্ৰাইচটো MRP লিখা আছে 2995, কিন্তু একচুৱেল প্ৰাইচ যিটো হয়, মই যিটো প্ৰাইচত মই কিনিছোঁ সেইটো কিমান হয় মই এই ভিডিঅ'টোৰ শেষত মই আপোনালোকক জনাই দিম। গতিকে আহক, পেকেটটো খুব বেয়া নহয়, পেকেজিংটো ভালেই। আৰু এনেকুৱা ধৰণৰ আপোনালোকে যদি ফ্লিপকাৰ্টত চাই, ফ্লিপকাৰ্টত কেইবাটাও চাইনিজ ব্ৰেণ্ড আছে, এইবিলাকো বেচিকেলি মেড ইন চাইনা প্ৰডাক্টেই হয় যেন লাগিছে মোৰ, কিন্তু ডিজিটেকটো এটা ইণ্ডিয়ান কোম্পানী, গতিকে যিহেতু কোম্পানীটোৰ ব্ৰেণ্ডিং কৰা আছে, ভালকৈ পেকেজিং কৰিছে, গতিকে এইটো কিছু পৰিমাণে আমি হয়তো বিশ্বাস কৰিব পাৰোঁ যে ভাল প্ৰডাক্ট এটাই হ'ব। আৰু এইয়া চাওঁ আমাৰ ভিতৰত কেনেকুৱা ধৰণৰ কি আছে। এইটো পেকেজিংটো চিম্পল, এইটো আমি ৰেকৰ্ড কৰিলেহে গম পাম অডিঅ' কেনেকুৱা। এতিয়া আমি জাষ্ট দেখাত কেনেকুৱা সেই বস্তুটো দেখিছোঁ। এইটো হৈছে ৰিচিভাৰটো, যিটো ফোনৰ লগত কানেক্ট হ'ব, পাতল একেবাৰে, ওজন নাই একো। এইটো এটা মাইক আৰু এইটো এটা মাইক।
এইটো দুটা মাইকৰ আৰু এনেকুৱা এটা সিঙ্গল মাইক থকাও পায় য'ত সিঙ্গল ৰিসিভাৰ এটা আৰু এনেকুৱা ধৰণৰ মাইক এটা আহে আৰু এই দুটা হৈছে উইণ্ডশিল্ড মাইক দুটাত লগাবৰ কাৰণে আৰু এখন পাউচ আছে ইয়াত সোমাই থবৰ কাৰণে এইখনত এপ ইনষ্টলেশ্যন এণ্ড ইউজাৰ গাইড আছে লগত আছে এখন ইনষ্ট্ৰাকশ্যন মেনুৱেল এখন পঢ়ি ল'ব লাগিব কি আছে ভিতৰত আৰু লগত এটা সৰু বক্স এটা আছে এই বক্সটোৰ ভিতৰত কি আছে আমি চাওঁ আৰু ইয়াত চাৰ্জিং কেবল থাকিব হয় ইয়াতে চি টাইপ চাৰ্জিং কেবল এডাল আছে যিডালেদি আমি এইটো ৰিসিভাৰটো চাৰ্জ কৰিব পাৰিম আৰু এই মাইক কিটাও চাৰ্জ কৰিব পাৰিম এনেকুৱা ধৰণে দুইটা মাইক এনেকৈ চি টাইপ পোৰ্ট আছে ইয়াতে আমি চাৰ্জ কৰিব পাৰিম ইয়াত বেটাৰী আছে ইনবিল্ট তো এইখিনিয়ে দুটা মাইক এটা ৰিসিভাৰ দুটা উইণ্ডশিল্ড পাউচ মেনুৱেল এইখিনিয়ে হৈছে এই পেকেটটোৰ ভিতৰত আহে এই দেখাত এতিয়া বিল্ড কোৱালিটিটো যদি চাবলৈ যাওঁ ক্লিপ চিপবিলাক ঠিকেই আপোনাৰ আমি হয়তো কেতিয়াবা কিমান দিন চলে নাজানো ভালকৈ চলি থাকিলে ভাল এতিয়া যদি বেয়া হৈ যায় তেতিয়াহ'লে আমি এইটো কাপোৰত মাৰিব পাৰিম কাপোৰ মেলি দিওঁতে আমি ব্যৱহাৰ কৰিব পাৰিম এইটো এতিয়া এইটো ব্যৱহাৰ কৰিলেহে গম পোৱা যাব আজিৰ এই ভিডিঅ'টি অকল আনবক্সিং ভিডিঅ' আছিলে ভিডিঅ'টোত মানে বক্সৰ ভিতৰত কি কি আছিলে সেইখিনি দেখুৱাৰ উদ্দেশ্যে এই ভিডিঅ'টো বনাইছিলোঁ পৰৱৰ্তী ভিডিঅ'ত আপোনালোকক এই মাইক্ৰফোনটোৰ মানে অডিঅ' কোৱালিটিটো কেনেকুৱা সেইটো ৰিভিউ কৰিম আশা কৰোঁ আপোনালোকে ভিডিঅ'টি চাই ভাল পালে যদি ভাল পালে তেতিয়াহ'লে লাইক আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেতিয়াহে ডিজিটেকৰ পৰা গৈ ৰড মাইক্ৰফোন ল'ব পৰা হ'মগৈ ধন্যবাদ